এইফালে এইয়া ৰান্ধনি আছে জুইত ভাত এই হেৰি বনাইছে কি কয় এইটো অমিতা ফুল অমিতা ফুল দালি আৰু খাৰ মানে দালি খাৰ পিঠাগুড়ি মাছেদি এই আছা কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে বনাই জুহালত বনাইছে মোৰ মানুহটো ক'ত কি কৈছে একো দেখাই নাই ভিডিঅ' বনাইছো কি কৈছা কৈ দিয়া তুমি ডুবিব গৈছা নেকি কেনেকে টানিছা ইমান এসোপা মেটেকা ডুবি গৈছা যে কিবা কাৰণত ডুবি যোৱা যোগ নাই এনে ওলাব জানো এইখিনি মেটেকা টানিলে এইখিনি এইখিনি এই গোটেই পুখুৰীটো আমাৰে হয় এইয়া এয়া মোৰ মানুহজনে নেট টানিছে এইখিনি বোলে মেটেকাখিনি উঠালে হেনো বোলে এই মাছ পাব বোলে মই নাজানো আজি প্ৰথম দেখিছোঁ এনেকৈ এইখিনি গোটেইখিনি এইটো পুখুৰীটো গোটেই আমাৰে হয় আৰু এই ধাননিখিনি আমাৰ তাৰ সিফালৰখিনি বিল হয় গোটেইখিনি আৰু এইখিনিও বিল হয় এইয়া যিমানটো দেখিছোঁ চব বিল হয় আৰু আমাৰ ঘৰটো এইফালে এইটো এয়া মোৰ মানুহজনে নিজৰ পুখুৰীতে মাছ টানিছে বৰজনক আৰু এইফালে বোৱাৰীক এনেকৈ আজিকালি বৰজনা আৰু বোৱাৰীক পাব একেলগে বহি কাম কৰা একেলগে বহি ভাত খোৱা এয়া হয়নে তুমি কোৱাচোন পাব নাই আজিকালি আজিকালি নাপায় এইটো পৰিৱেশ আমাৰ ঘৰতেই অকল আছে চাগে ন আৰু আছে নাই গাঁৱত পৰিৱেশ আমাৰ ঘৰত আছে এইটো পৰিৱেশ দেখিছে কিমান ভাল হ'ব লাগিব আমাৰ ঘৰৰ মানুহখিনি ইয়াত যদি কিবাকৈ বেয়া মানুহ পৰি যায় মোৰ নিচিনা মানে ভাল হ'ব লগা বাধ্য হৈ যায় মানে হয় নাই খুব বেয়া এ ন জান বাধ্য হৈ গৈছে ন তুমি বেয়া হৈও কামত ঠাণ্ডা খাতে মানে ইয়াত হয় নাই তুমি আমাৰ আৰু আছে কোনফালে আছে আগত কেতিয়া ধৰিব গৈছিলো মই হয় নি আজি যে খালি মাছিন তাৰে হয় অঁ আৰু আছে ইয়াতকৈ ডাঙৰ কিমান দূৰত মনে নাই দেখা মই নেদেখিলোৱে এইবোৰ একে বোৱাৰীয়েক আৰু বৰজনা মিলি পেলাই এইকেইটাকে একেবাৰে দুইটাই গোটেইখন কষ্ট কৰি মৰিছে প্ৰথম আজি প্ৰথম নহয় তুমি কিমান বছৰ মূৰত খাইছা পথাৰত ভাত দহ বাৰ বছৰ বেছি হ'ল 2008 পৰা চোৱা এইফালে কেনেকুৱা লাগিছে পথাৰত খোৱা মজাই বেলেগ আগতে যেতিয়া ঘৰত আছিলো তেতিয়া পথাৰৰ পৰা ধান আনিব যালে অলপ কম লাগিছে ন খুব এইবিলাক এনেকে খাইছিলো এতিয়া বহুত দিনৰ মূৰত মানে এইটো বিৰাট টেষ্ট পাইছিলো মাছো মাৰিলো বৰ পালা একেবাৰে নেপালো মাছ মৰা মানে সেই আমেজটো মৰিলে আৰু মানে ইচ্ছাটো মানে পূৰা হ'ল আৰু পূৰা হ'ল তাৰপিছত এইপিনে মা এইজনী মা মাজৰজনী যা চিনিয়ে পায় তাইক চবেই আজিকালি এইফালে মোৰ পেহী পেহী এইখিনি ডিম্পল পৰে ডিম্পল ডিম্পল কা কেনেকুৱা আছিলে গানটো এইখিনিয়ে ঘৰতে ভাত খাবগৈ পাৰে এইখন ঘৰ আমাৰ এইখন ঘৰ এইয়া কিন্তু ইয়াতে ভাত খাইছে এইয়া এই কাম নকৰাকৈ এইখিনিয়ে পথাৰৰ ভাত খাইছে এয়া এজন মাজৰজনী এজনী ভাত খাবলৈ আহিছে বাকী পেহী আৰু মায়েহে কাটিছে কেনেকুৱা লাগিছে মা মই যে পিঠাগুড়ি বনাইছিলো আজি আপুনি প্ৰথম খাইছে ন এনে সঁচাকে কওকচোন সঁচাই ভাল হৈছেনে বেয়া হৈছে বনাব জানিছো নে
ভালেই হৈছে। আগতে খোৱাটো লৈ পোৱা নাই বুলি কওক। আজিয়ে প্ৰথম সোৱাদ লৈছো নাই, ভাল লাগিছে। পেহী কেনেকুৱা লাগিছে পিঠাগুড়ি টকাখিনি? সঁচাকে নে? এইয়া পথাৰত তেওঁ কৈ আছিলে ভাত খাম পথাৰত বুলি। এইখিনি মায়ে বনাইছে, লাই পাত আৰু কি বিলাহী মাছ। মোক খোৱাই নাই, কেনেকুৱা হৈছে?